ঠান্ডা দিনবোৰত বহুত শাক পাচলি পোৱা যায় আৰু অসমীয়া বহুত ৰেচিপি আমি সেই শাক পাচলিবোৰেই বনাওঁ আৰু খুব টেষ্টি হয় তাৰোপৰি ইমানেই হেলদি হয় আৰু আজিৰ দিনত হেলথ ইজ ভেৰি ইম্পৰ্টেণ্ট গতিকে আজি আপোনালোকৰ আগত একেবাৰে থলুৱা এটা ৰেচিপি দিম আজি বনাম শ'ল মাছ লফা শাক আৰু কাঠ আলুৰ মাছৰ জালুকীয়া আঞ্জা ঠাণ্ডা ঠাণ্ডা দিন আৰু জালুকীয়া আঞ্জা কি যে সুন্দৰ লাগিব টেষ্টটো আহকচোন এই চিম্পল ৰেচিপিটো আপোনালোকৰ আগত দেখুৱাই দিম আজি আমাৰ ঘৰলৈ আনিছে লফা শাক আৰু লগতে আছে কাঠ আলু আৰু শ'ল মাছ গতিকে আজি এটা স্পেশাল ৰেচিপি বনাম অসমীয়া থলুৱা ৰেচিপি এটা আৰু যি আমি গোটেই অসমীয়া ঘৰবোৰত প্ৰায়ে খোৱা যায় কাঠালুকেইটুকু সৰু সৰুকৈ দীঘল দীঘলকৈ কাটি লৈছোঁ আৰু নিমখ আৰু হালধি দি অকণমান ভাজি ল'ম মিঠাতেলত ভাজিম সেই একেখিনি তেলতে মই আলুকেইটুকুৰো এনেকৈ দীঘল দীঘলকৈ কাটি পেলাই ভাজিম এই লফা শাকখিনি মই এই ধৰণে সৰু সৰুকৈ যিমান পাৰোঁ পাতলকৈ কাটি লৈছোঁ লগতে এতিয়া দেখুৱালোঁ আপোনালোকক যেনেকৈ মই এয়া আলুখিনি ভাজি ল'লোঁ কাঠ আলুখিনি ভাজি লৈছোঁ লগতে লৈছোঁ এটা সৰু পিঁয়াজ মিডিয়াম চাইজ আৰু সেইখিনিও সেই পিঁয়াজটো সৰু সৰুকৈ এই ধৰণে কাটি লৈছোঁ লৈছোঁ আদা নহৰু আৰু জলকীয়া জলকীয়া আপোনালোকে যিমান জ্বলা পায় ল'ব আৰু ইয়াতে এইখিনি মই এতিয়া ভালকৈ একদম ঠেকেচি লওঁ গোটেইখিনি একেলগে আদা কিন্তু মই একেবাৰে অকণমান দিছোঁ দেখিছে আৰু অলপমান মই নহৰু বেছি দিওঁ লগত লাগিব হালধি লাগে গোটেইখিনি মই বনাম মিঠাতেলত আৰু লাগিব ইয়াত এয়া লৈছোঁ পাঁচফোৰণ লৈছোঁ ডেৰ চামুচ মানে জিৰা গুড়ি আৰু দুচামুচ লৈছোঁ ধনিয়া গুড়ি আৰু প্ৰয়োজন অনুসৰি মই দিম জালুক আহক এতিয়া বনাওঁ এই গোটেইটো ৰেচিপিটো এতিয়া মই কেৰাহীখনত সেই একেখিনি তেলত য'ত মই বনাইছিলোঁ এই ভাজিছিলোঁ আলু আৰু কাঠ আলু তাতেই আৰম্ভ কৰিম আহক এতিয়া বনাওঁ সেই একেখিনি তেলতে মই এয়া দিছোঁ পাঁচফোৰণ আৰু গোটেইখিনি বস্তু কাটি থৈ লৈছোঁ দিছোঁ পিঁয়াজ আৰু অকণমান ভাজি লওঁ আদা নহৰু জলকীয়া পিচ জ্বলা যিমান ভাল পায় ল'ব কিন্তু মই সদায় কওঁ জালুক কিন্তু দিম গতিকে খুব জ্বলা হৈ যাব গতিকে এয়া ভাজি লৈছোঁ এতিয়া দি দিম অকণমান হালধি হালধি ৰং খুচাই দি ল'ব হালধি আৰু এতিয়া দি দিম অকণমান জিৰা গুড়ি আৰু অকণমান ধনিয়া গুড়ি আন্দাজত দিব মই অকণমান ধনিয়াটো এইটো অলপমান বেছি দিছোঁ আৰু এতিয়াই দি দিম এই শাকখিনি কাটি থোৱা শাকখিনি কাটি থোৱা শাকখিনি ভালকৈ মিক্স কৰি লওঁ আৰু দি দিম ভাজি থোৱা আলু আৰু কাঠ আলু কাঠ আলুটো অকণমান বেছি লাগে সিজিবলৈ সময় গতিকে দি দিছোঁ আলু আৰু ভালকৈ মিক্স কৰি পেলাই ভাজি লওঁ মাছ ভজা মাছকেইটুকুৰতো হালধি থাকিবই গতিকে হালধি ইয়াতকৈ বেছিকৈ নিদিওঁ আৰু দি দিম অকণমান নিমখ এতিয়া অলপমান পাছত আকৌ চেক কৰি পেলাই দিম গতিকে এইধৰণে এতিয়া কমাই পেলাই এইখিনি মই ভালকৈ সিজিবলৈ দিম লফা শাক ইংলিছত চাইনিজ মেনু বুলি কয় আৰু এইটো চাইনিজ মেনুৰ বহুত বেনিফিট আছে যেনেকৈ আপোনাৰ যদি কনষ্টিপেশ্যন থাকে বা আপোনাৰ ইউৰিন প্ৰব্লেম বা কিডনী প্ৰব্লেম থাকে খুব ভাল সহায় কৰে গতিকে আমাৰ অসমৰ গোটেই থলুৱা ৰেচিপিজবোৰৰ গোটেইবোৰ আমি যি যি ব্যৱহাৰ কৰোঁ ইমান সুন্দৰকৈ আমাৰ চিষ্টেমৰ কাৰণে বেনিফিচিয়েল হয় যে আমি নিশ্চয় এইবোৰ ট্ৰাই কৰিব লাগে গতিকে এইটো আনাদাৰ ৰিজন ৱাই আজি যোনটো মই আপোনালোকক দেখুৱাইছোঁ নিশ্চয় চাব আৰু ট্ৰাই কৰিব এইধৰণে মই ভাজি থৈছিলোঁ আৰু অলপ অলপ ভাজি থোৱাৰ কাৰণেও সুবিধা হয় এয়া অকণমান অকণ সিজিছে এইখিনিতে মই দি দিম অকণমান গৰম পানী অলপমান দিম জাষ্ট কাভাৰ হোৱাকৈ দিছোঁ আৰু আকৌ ঢাকি পেলাই সিজিব দিম
অকমান পানী দি পেলাই জাস্ট কভার কৰিছো আৰু ইতিয়া অকমান প্ৰয়োজন অনুসৰি দি দিম জালুক আৰু সাব জালুক আৰু জলকীয়া মিলি খুব জ্বলা হৈ যাব পাৰে আৰু এখনি ইতিয়া মই ঢাকি পেলাই আকৌ কমপ্লিটলি ড্রাই হোৱা লৈকে একেবাৰে শুকান হোৱা লৈকে ঢাকি পেলাই দিম যাতে আলু আৰু কাঠালু দুইটা ভালকৈ সিজি যায় এনেকৈ থপথপিয়া হৈ থাকোঁতেই মই অকণমান উলিয়াই লৈছোঁ ভেজিটেৰিয়ানৰ কাৰণে এইখিনিতে ৰেডি হৈ গৈছে একচুৱেলি খাবৰ কাৰণে আৰু ইতিমধ্যে মই ভাজি লৈছোঁ শ'ল মাছ কেইটুকুৰ পানী গৰম কৰিছোঁ আৰু এইখিনি এতিয়া মাছৰ জোল বনাওঁ মই লৈছোঁ 5 টুকুৰমান শ'ল মাছ দি দিম এতিয়া নিমখ আৰু অকণমান হালধি দি পেলাই ভালকৈ ফ্ৰাই কৰি লওঁ মই অকণ পানী দি পেলাই উতলা পানী দি পেলাই ভালকৈ এইধৰণে গৰম কৰিছিলোঁ আৰু এতিয়া দি দিম মাছকেইটুকুৰ ভাজি লোৱা মাছকেইটুকুৰ দি পেলাই আকৌ মিডিয়াম ফ্লেমত আনি পেলাই ঢাকি পেলাই ভালকৈ উতলিব দিম যাতে মাছৰ ফ্লেভাৰখিনি সুন্দৰকৈ ইয়াত এয়া ৰেডি হৈ গ'ল এইখিনিতে এইটো কনচিষ্টেঞ্চিতে থওঁ যাতে ভাতৰ লগত খাব পাৰি এইখিনিতে নিমখৰ কাৰণেও টেষ্ট কৰিব আৰু যদি ভাবে জ্বলা অলপ লাগে যিহেতু জালুকীয়া জ্বলা জালুক অকণমান দি দিব আৰু এইখিনি এতিয়া আকৌ পৰিৱেশন কৰোঁ এয়া ৰেডি হৈ ওলালে আৰু পৰিৱেশন কৰিলোঁ মই শ'ল মাছ কাঠ আলু আৰু লফা শাকৰ লগত এটা ইউনিকলি অসমীয়া ৰেচিপি আশা কৰোঁ আপোনালোকে নিশ্চয় ভাল পাইছে আৰু এই ৰেচিপিবোৰ নিশ্চয় ট্ৰাই কৰিব যিহেতু এয়াৰ বহুত গুণ আছে আপোনালোকে বাৰু কেনেকুৱা পালে এই ৰেচিপিটো চাই পেলাই জনাবচোন মোক মোৰ ৰেচিপিবোৰ চাই থকাৰ কাৰণে অনেক ধন্যবাদ